কিন্তু চিলাই মেচিনটোৰ লগতে লাগি থাকা ইমান কাপোৰ চিলাই থকা চকু কিন্তু বেয়া হ'ব দেই চিলাই নকৰিলে ঘৰ চলিব কেনেকৈ চিলাই কৰি দুটকা পইচা পাইছোঁ সেই পইচাৰে ঘৰখন চলাই আছো দেউতা ঢুকুৱা আজি এবছৰে পাৰ হৈ গ'ল সেইকাৰণে ইমানকৈ চিলাই থাকোঁ কাপোৰবোৰ তোৰ যদি মোলৈ ইমানেই বেয়া লাগিছে তেনেহ'লে তইনো কিয় মোক সহায় কৰি নিদিয় তইওচোন এটা দুটা কাপোৰ চিলাব পাৰ তেনেকৈ তই আৰু মই দুইজনীয়ে পইচা উপাৰ্জন কৰিব পাৰিম কাপোৰ চিলাই পাহাৰ পৰ্বত ন নদী গছ গছনি ধুনীয়া ঠাই আছে সেইবোৰ মই ছবি আঁকিহে এইবোৰ চিলাই কাম কৰিব মোৰ মন নাযায় দেই তই যদি একো এটা সহায় কৰি নিদিয় তেনেহ'লে মোক বাধা নিদিবি আৰু তই ছবি কৰাতকৈ কাপোৰকে চিলাবলৈ শিকিবিচোন কাপোৰ চিলালে এটা দুটা কথা তই শিকিবও পাৰিবি মই কাপোৰ চিলাই একেবাৰে বেয়া পাওঁ মই সৰুৰ পৰা কেৱল ছবি আঁকি পিনে ভাল পাই আহিছো ছবি আঁকিব কাৰণে এইখিনি ঠাইয়ে ভাল হ'ব ইয়াত যদি মই ছবি আঁকো ছবিখন বহুত ধুনীয়া হ'ব চাৰিওফালে ইমান ধুনীয়া পাহাৰ পৰ্বত আছে মই ইয়াতে ছবি আঁকো অ কবিতা কবিতা মোৰ কাৰণে পানীৰ এগিলাচ আনচোন ইমান দেৰি হ'ল তাই কি কৰি আছে অথনিয়ে পানীৰ এগিলাচ খুজিলোঁ এতিয়ালৈকে দিবলৈ অহা নাই তাই চাগে আকৌ ছবি আঁকিবলৈ গ'ল চাগে ৰ আজি তাই মই গালি পাৰিবই লাগিব

মা মই তোমাক কিমান বাৰ ক'ব লাগিব মই চিলাই কাম কৰি একেবাৰে আজিকালি একো কথাই ক'ব নোৱাৰি তুমি কেৱল নিজৰ কথাটোকে চিন্তা কৰা আৰু আজিকালি যি কৰিব মন আছে কৰি থাকা মই যাওঁ মা মোৰ ছবি কামটো আৰু অলপমান বাকী আছে মই ছবিখন সম্পূৰ্ণ কৰি মোৰ ঘৰলৈ গৈ আছো আৰু তোমাক মই আজি কৈ দিওঁ মই কালিৰ পৰাই তোমাক অকণমান সহায় কৰিম ঘৰৰ কামতে তুমি খং কৰি নাথাকিবা অ মা ভাত হৈ গল তুমি খাই লোৱা অ ৰবি মই বজাৰৰ পৰা আহো গৈ আৰু তই যে ভাতকেইটা বনাই থবি দেই মোৰ দেৰি হবও পাৰে হব মা তুমি যোৱা মই ভাত বনাই থৈ দিম মা বজাৰলৈ গৈছে মই এই সময়তে অকণমান ছবি আঁকি লওঁ নহলে মায়ে ছবি অঁকা দেখিলে গালি পাৰি থাকে মা এতিয়া যিহেতু নাই সেইকাৰণে মই অকণমান ছবি কে আঁকি লওঁ

বাইদেউ নমস্কাৰ এই ছোৱালীজনী কান্দি থকা দেখিলো তাকে গাড়ীখন ৰখাই তাই সুধিছো কিয় বা কান্দিছে এইজনী মোৰে ছোৱালী তাই মানে কাপোৰ চিলাবলৈ বহুত জানে সেইকাৰণে কাপোৰ চিলাই থাকোতে বেজীটো আঙুলিত লাগি গল সেই বিষতে তাই কান্দি আছে ইয়াত অঁ হয় নেকি তোমাৰ ছোৱালী মানে তোমাৰ ছোৱালী কিন্তু বহুত মৰম লগা মোৰ মানে ডাঙৰ ল'ৰাটোৰ কাৰণে ছোৱালী বিচাৰি আছিলোঁ বিয়াৰ কাৰণে এতিয়া মোৰ তোমাৰ ছোৱালীজনীকেই পচন্দ হৈছে আমি বিয়াৰ কাৰণে যিমান কাপোৰ কানি প্ৰয়োজন হয় সেই সকলোখিনি কাপোৰ আমি ঘৰতে চিলাওঁ যদি তুমি বেয়া নোপোৱা তোমাৰ ছোৱালীজনীক আমাক ঘৰলৈ পঠিয়াই দিবা বিয়াৰ কাৰণে যিমান কাপোৰ কানিৰ প্ৰয়োজন হয় সকলোখিনি তাই চিলাই ল'ব পাৰিব সঁচাকে নেকি আপোনাৰ ল'ৰা কাৰণে মোৰ ছোৱালীজনী পচন্দ কৰিছে আৰু কাপোৰ চিলাব কাৰণে আমাৰ এই আপোনালোকৰ ঘৰলৈ কালি ৰাতিপুৱাই যাবগৈ আপুনি চিন্তা নকৰিব যিমান কাপোৰ চিলাবলগীয়া আছে সকলোবোৰ উলিয়াই দিব তাই ধুনীয়াকৈ কাপোৰ চিলাই দিব ঠিক আছে বাৰু তোমাৰ ছোৱালীক অহা কালিলৈ আমাৰ ঘৰলৈ পঠিয়াই দিবা

অ তাকেই মই ইমান ডাঙৰ ঘৰৰ ক'তো দেখা নাছিলো নমস্কাৰ বাইদেউ মই যোৱাকালি কৈছিলো নহয় কাপোৰ চিলোৱা কামটো আজি কাপোৰ চিলোৱা কামটো কৰিবলৈ আৰম্ভ কৰি দিয়া তেতিয়াহে তোমালোকৰ বিয়ালৈকে সকলোখিনি কাপোৰ চিলাই সম্পূৰ্ণ হৈ যাব পাৰিব পাৰিব তাই কাপোৰ চিলাব পাৰিব আপুনি লৈ যাওক আৰু কি চিলাব লাগে তাইক দেখুৱাই দিয়ক কবিতা তুমি এই কাপোৰৰ পিছখিনিকে পিন্ধিব পাৰে তেনেকৈ ডিজাইন দি পিনে কাপোৰ চিলাই দিবা হ'ব বাৰু মই চিলাই দিম ঠিক আছে মই ইমানখিনি কাপোৰ কেনেকৈ চিলাব পাৰিম ঘৰত কেৱল এটা দুটা কাপোৰহে চিলাবলৈ জানো ইমানখিনি কাপোৰ কেনেকৈ চিলাম মায়ে মোক বাৰে বাৰে কাপোৰ চিলাবৰ কাৰণে কৈ আছিলে মইহে মাৰ একো কথাই গুৰুত্ব নিদিলোঁ আৰু এতিয়া ইমানবোৰ কাপোৰ চিলাব লাগিব মায়ে কাপোৰ চিলাবৰ কাৰণে বাৰে বাৰে জোৰ কৰি আছিলে কিন্তু মই ছবি আঁকি ভাল পাওঁ কাৰণে কাপোৰ নিচিলালয়ে শিকিবৰ কাৰণে চেষ্টাই নকৰিলো এনেকে কৰ পৰা আৰম্ভ কৰিম একো ভাবিয়ে পোৱা নাই মই কালিকে চিলাবৰ কাৰণে আৰম্ভ কৰিম আজি মই একেবাৰে নোৱাৰিছো কালি আহি পিনে মই কাপোৰবোৰ চিলাবৰ কাৰণে মই অলপমান চেষ্টা কৰিম

ইমান বোৰ কাপোৰ চিলাবলৈ দিছে মই কাপোৰ খিনি দেখিয়ে ভয় খাই গ'লো মই একো কাপোৰে বাইদেৱে দেখি সুধিছিলে তুমি কাপোৰ কিয় নাই চিলোৱা বুলি তেতিয়া মই কলো অহা কালিলৈ কাপোৰ চিলাম কিন্তু ইমানখিনি কাপোৰ মই কেনেকে চিলাম তাকে ভাবি আছো সেইকাৰণে মইতো বাৰে বাৰে কৈছিলো তই মোৰ লগতে কাপোৰ চিলোৱা কামটো অকণমান যদি সহায় কৰি দিয়া হলে এতিয়া তোৰ একো চিন্তাই নহল হলে নিজৰ ডাঙৰ ল'ৰাটোৰ কাৰণে ইমান ভাল ঘৰৰ ল'ৰা আৰু ক'ত পাবি সেইকাৰণে চেষ্টা কৰ এটা দুটা কাপোৰ চিলাবলৈ যা কবিতা তই লাহে ধীৰে কাপোৰখিনি চিলাই শেষ কৰি দিবি খৰধৰ নকৰিবি বেয়া হ'ব নহ'লে এটা দুটাকৈ লাহে ধীৰে কৰিবি তেতিয়া সোনকালে শেষো হৈ যাব লাহে ধীৰে নহলে মই ঘৰলৈ যাবলৈকে আজি আইতা তুমি ইয়াত বহি আছা যে তোমাৰ কিবা অসুবিধা হৈছে নেকি ঘৰলৈ আহিম তোমাক বহুত বহুত ধন্যবাদ দেই মোৰ ঘৰ এইটোৱেই তুমি যে মোৰ ঘৰলৈ তুমি থবলৈ আহিলা একো নাই আইতা তোমাক বহুত চিন্তা কৰি থকাৰ নিচিনা লাগিছে তোমাৰ যি অসুবিধা হৈছে মোৰ আগত তুমি কব পাৰা আইতা মই আচৰিত হৈছো মই যে কিবা এটা কথা চিন্তাটো আছো তুমি সেইটো কেনেকৈ গম পালা তুমি নেদেখায় কি কওঁ নাতিনী আগতে কাপোৰ চিলাই চিলাই গোটেই জীৱনটো পাৰ কৰিলোঁ তাৰপিছতে মোৰ চকুকেইটা বেয়া হৈ গল সেইকাৰণে মানুহে যদি দুখ কৰে মন মাৰি থাকে সেই কথাতে মই গম পাই যাওঁ যে মানুহজন কেনেকুৱা কাপোৰ চিলাব জানা নেকি আৰু এতিয়া কাপোৰ চিলাবলৈ জানাই নাজানা নে পাহৰি থাকিলা মই চকুৰে নেদেখোঁ যদিও এতিয়াও বুঢ়ী হ'লোঁ তথাপিতো কাপোৰ চিলাই মই নিজৰ জীৱনটো পাৰ কৰি আহি আছোঁ কাপোৰ যেতিয়া মই চুই দিওঁ তেতিয়া কাপোৰ মোৰ হাততেই চিলাই দিব পাৰোঁ মই সেইটো কথাতে চিন্তা কৰি আছিলোঁ মোক কাপোৰ এসোপামান চিলাব দিছে কিন্তু মই কাপোৰ ইমান চিলাবই নাজানো মায়ে কেৱল এটা দুটা কাপোৰ চিলাবলৈহে শিকাইছিলে কিন্তু ইমানখিনি কাপোৰ কেনেকৈ যে চিলাম তাকেই মই চিন্তা কৰি আছিলোঁ হয় নেকি মই তোমাক সহায় কৰি দিব পাৰিম তুমি কেৱল মোক লৈ যোৱা মই ৰাস্তাটোহে ভালকৈ চিনি নাপাম কাপোৰ কিন্তু মই চিলাই দিব পাৰিম তুমি যেনেকৈ বিচাৰা তেনেকেই চিলাই দিব পাৰিম হয় নেকি তুমি মোক মানে সহায় কৰি দিব পাৰিবা তেনেহ'লে ব'লা তুমি মোক কাপোৰ চিলোৱাৰ ক্ষেত্ৰতে অকণমান সহায় কৰি দিয়া যিমান কাপোৰ আছে এই সকলোখিনি কাপোৰেই চিলাব লাগিব আৰু বিয়াত যে মানুহবোৰে পিন্ধে ধুনীয়া ধুনীয়া কাপোৰ সেই তেনেকেই ডিজাইন দি দি কাপোৰবোৰ চিলাবলৈ কৈছে হ'ব মই মই গোটেই কাপোৰখিনিকে চিলাই দিম আৰু ধুনীয়া ধুনীয়া ডিজাইন দি দি চিলাই দিম তুমি অকণো চিন্তা নকৰিবা মই যিমান কাপোৰ আছে এই সকলোখিনি কাপোৰ মই দুদিনতে চিলাই শেষ কৰি দিব পাৰিম

বাইদেউ কাপোৰ সকলোখিনি চিলোৱা হৈ গ'ল কবিতা তুমি কি কৈছা মই কালি কাপোৰখিনি তোমাক দিছিলোঁহে আৰু আজি ইমান সোনকালে কাপোৰখিনি চিলালা নে বাইদেউ কাপোৰখিনি মানে মই চিলোৱা নাই এই আইতাগৰাকীয়েহে চিলাইছিলে আচলতে মই কাপোৰ ইমানখিনি কাপোৰ চিলাবলৈ নাজানোৱেই মই কেৱল এটা দুটা কাপোৰহে জানো আৰু ইমানখিনি কাপোৰ দেখি মই ভয়ে খাই গৈছিলোঁ এই আইতাগৰাকীয়ে বোলে আগৰ পৰাই কাপোৰ চিলাই আহিছে সেইকাৰণে মোক মই সহায় কৰি দিম ক'লে তাকে এই আইতাগৰাকীয়ে সেই কাপোৰখিনি চিলাই দিছে হয় নেকি কোনো কথা নাই কোনো কথা নাই তুমি কালি মাৰ লগত আহিবা মাৰ লগত কথা আছে ঠিক আছে বাইদেউ আমি এতিয়া যাওঁ জানানে মা আজি ৰাতিপুৱা যেতিয়া কাপোৰ চিলাবলৈ বাইদেউ ঘৰলৈ গৈছিলো তেতিয়া ৰাস্তাতে আইতা গৰাকীয়ে কাপোৰ চিলাই বহুত ভাল পায় আৰু তেতিয়া মই সকলোখিনি কাপোৰ চিলাবলৈ দিছে কিন্তু মই কাপোৰ চিলাবলৈ আইতাগৰাকীয়ে কাপোৰ খিনি সহায়ো কৰি দিলে জানানে আৰু বাইদেৱে গোটেই কাপোৰখিনি দেখি বহুত ভাল পাইছে আৰু ময়ো বাইদেউক সকলোখিনি কথাই কলো যে মই কাপোৰ চিলাবলৈ ইমান ভালকৈ নাজানো বুলি তেতিয়া বাইদেৱে কৈছে একো নাই তুমি যি ভাল পোৱা তাকে কৰিবা আৰু অহাকালিলৈ বাইদেউ তোমাকো মাতিছে বাইদেউ ঘৰলৈ সেইকাৰণে ৰাতিপুৱা সোনকালে ওলাবা কি তই মানে বাইদেউক কাপোৰ চিলাবলৈ নাজানো বুলিহে কলি এতিয়া তোক পচন্দ কৰে বা নকৰে মই সকলো সঁচা কথা কৈ দিলো ৰাহুল চাচোন ইমান ধুনীয়াকৈ কাপোৰবোৰ চিলাই দিছে আৰু কবিতায়ে কাপোৰ চিলাবলৈ নাজানে বোলে মাকে কাপোৰ চিলাবলৈ কৈ থাকে কাৰণে তাই এটা দুটাহে জানে ইমানখিনি নাজানে কাপোৰ চিলাবলৈ তাই সেই আইতাগৰাকীয়ে বোলে তাই সহায় কৰিলে আৰু তাই সঁচা কথাখিনিয়ে কৈ দিলে চাচোন আমাক তাইৰ মিছা কথাও ক'ব পাৰিলে হ'লে আৰু আইতাগৰাকীয়ে ইমান ধুনীয়াকৈ কাপোৰবোৰ চিলাই দিছে বিয়াৰ কাৰণে এতিয়া আমাৰ একো চিন্তাই নাই

সঁচা কথা সেইখিনি যে আমাৰ আগত খোলা খোলাকে কৈ দিলে তাই বোলে ছবি আঁকি ভাল পায় সেইকাৰণে আজিৰ পৰা তাইৰ কাপোৰ চিলাব নালাগে তাই আজিৰ পৰা ছবি কামেই কৰিব তাই ধুনীয়া ধুনীয়া চিনাৰী পাহাৰ পর্বত ধুনীয়া ধুনীয়া ঘৰ গছ গছনি সেইবোৰে আঁকিব আজিৰ পৰা যি ভাল দেখে কেতিয়াও তেওঁলোকে যি কাম কৰি ভাল পায় সেই কামটোৱে আনন্দ মনে কৰিব পাৰে আপুনি ঠিকে কৈছে বাইদেউ মই কবিতাক কাপোৰ চিলাবৰ কাৰণে বহুত জোৰ কৰিছিলোঁ ছবি আঁকিবৰ কাৰণে তেনেকৈ ইমান জোৰ কৰা নাছিলোৱেই ছবি আঁকিনো কি কৰিব তাকে মই চিন্তা কৰিছিলোঁ কিন্তু এতিয়া মই বুজিলোঁ তাই যি কাম কৰিব বিচাৰে তাতে তাই আনন্দ পাব সেইকাৰণে ল'ৰা ছোৱালীয়ে সদায় নিজে যি ভাল ভালকৈ কৰিব পাৰে তাকে কৰিব দিব লাগে মাক বাপেকে